আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মই বন্ধাকবিৰ চাটনি। বন্ধাকবি কোমলীয়া বন্ধাকবিবিলাক কাটি ধুই ৰেডি কৰি লৈছোঁ। এতিয়া এইখিনি বন্ধাকবিখিনি এখন কাঁহীত মই আঁতৰাই লৈছোঁ। বুঢ়া পাত নিদিব, কোমলীয়া পাত দিলে মানে ভাল হয় আৰু বস্তুটো পুতুককৈ পিছা যায়। তাৰপিছত মই এতিয়া দিম আপোনাৰ এই জলকীয়াকেইটা ধুই লৈছোঁ, আগতেও ধুই থৈছোঁ, আকৌ এবাৰ এতিয়া ধুই দিছোঁ। জলকীয়া চাটনি বুলি ক'লে জ্বলা হ'ব লাগে, তেতিয়া ভাল লাগে। তাৰ বাবে জলকীয়া, আদা, নহৰু বেছি দিব নালাগে, দুকোহা দিব লাগে। নহৰু বেছি দিলে কিবা মুখত লাগে, সেইটো কাৰণে নহৰু দুই পিছে দিছোঁ, অলপ ডাঙৰ ডাঙৰ চাই। এতিয়া এইখিনি মই কবি পাতখিনি সৰু সৰুকৈ আৰু অকণমান সৰু সৰুকৈ কাটি পেলাই এতিয়া মই তেলত দিম, চাই থাকক। চাওক, কেৰাহী গৰম হৈ গ'ল। এতিয়া মই কেৰাহীত অলপ তেল দিম, অলপ তেল দিছোঁ। তেল দিয়াৰ পিছত এতিয়া এই বস্তুখিনি দিম। এই জলকীয়াখিনি আপোনালোকে এনেকৈ অলপ ফালি ফালি ল'ব। জলকীয়াখিনি অলপ মাজেদি অলপ ফালি ল'লে মানে কি হয়, ফুটি গাত নপৰে। আৰু আদাখিনি অকণমান সৰু সৰুকৈ কাটি ল'লে মানে তেতিয়া মিক্সিত পিচিব অলপ ভাল হয়। তো এতিয়া আমি এইখিনি সেনেকৈ তেলত এতিয়া আমি এইখিনি এতিয়া দাঙি চাওকচোন। প্ৰথমতে দুটা বস্তুখিনি কিমান ডাঙৰ আছিলে, এতিয়া জহি একদম কম হৈ গৈছে, পানী ওলাই গৈছে। চাওক, এই পানীখিনি এনেকৈ আমি চাইড কৰি ল'ব লাগিব। এতিয়া মই গেছটো নুমাই দিলোঁ, নুমাই দি এখন কাঁহীত উলিয়াম। এতিয়া এখন কাঁহীত উলিয়াই ল'লোঁ। আমি এতিয়া এইখিনি এখন কাঁহীত উলিয়াই ল'লোঁ। উলিয়াই লৈ পেলাই এতিয়া মিক্সিত দিম। আমি এইখিনি ভাজোঁতেনে অকণমান হালধি, অকণমান নিমখ দি লোৱা হৈছিলে, সেইটো কাৰণে এতিয়া আমি পিছোঁতে নিমখ নিদিওঁ, পিচি ল'ম। পিছাৰ পিছত নিমখটো চাই ল'ম, চোৱাৰ পিছত যদি কম হয় তেতিয়া অলপ দি ল'ম। এতিয়া এইটো মিক্সিত দি পিচি দেখুৱাই আছোঁ ৰ'ব।